হেল্ল' এভৰিৱান, কেনে খবৰ আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে। ভালে কুশলে থাকক, ভালে কুশলে থকাটোকে বিচাৰোঁ। আৰু মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে মই শিক্ষাই স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজিৰ ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা প্লামৰ জেলি ৰেচিপি। আশা কৰোঁ আপোনালোকে জেলি ৰেচিপিটো চাই ভাল পাব। আমাৰ ঘৰতে প্লামৰ গছ এজোপা আছিলে। আপোনালোকক মই আগৰ ভিডিঅ'টো দেখুৱাইছোঁ কিমান প্লাম ৰাতিপুৱা সৰে আৰু এচালনি আমাৰ বুটলি থোৱা যায়। গতিকে ভাবিছোঁ তাৰে কেইটামান প্লাম লৈ পেলাই আজি আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ এটা প্লামৰ জেলি ৰেচিপি। আৰু আপোনালোকেও তেনেকৈ বনাব পাৰিব। এতিয়া যিহেতু প্লামৰ ছিজন হয়, গতিকে আশা কৰোঁ আপোনালোকে ভাল পাব চাই পেলাই আৰু সহজতে আপোনালোকে বনাব পাৰিব। বলকচোন তেনেহ'লে কেনেকৈনো বনালোঁ মই আজি প্লামৰ জেলিটো চাই লওঁ। প্লামৰ জেলি বনাবৰ কাৰণে চাওক মই অলপমান প্লাম লৈ লৈছোঁ। এতিয়া গোটেইখিনি প্লামৰ জেলি নবনাওঁ, ইয়াৰে অলপমান প্লাম বনাম। যিহেতু গোটেইখিনি বনাবৰ কাৰণে বহুত সময় লাগিব, ভিডিঅ'টো পগাওঁতে বহুত সময় লাগে, গতিকে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। আপোনালোকক দেখুৱাবৰ কাৰণে ইয়াৰ পৰা মই কেইটামানহে প্লাম লৈ পেলাই এতিয়া বনাবলৈ লৈছোঁ। এয়া প্ৰথমতে এটা কুকাৰতে মই প্লাম কেইটামান দি লৈছোঁ। এয়া চাওক, এইকেইটা প্লাম এতিয়া আপোনালোকক মই বনাই দেখুৱাম। এইখিনি মই পিছত বনাই থাকিম বাৰু। আৰু ইয়াতে অকণমান পানী দি দিছোঁ। আপোনালোকক মই জোখটো দেখুৱাই দিছোঁ, চাওকচোন বেকা কৰি পেলাই কুকাৰটো। এয়া দেখিছেনে, অকণমানহে পানী দিছোঁ যাতে প্লামখিনি হুইচেল মাৰোঁতে এইখিনি তলত লাগি নাযায়। গতিকে অলপ পানী দি পেলাই এইখিনি মই দুটা হুইচেল দি ল'ম। গেছটো জ্বলাই দিছোঁ আৰু এয়া চাওক দুটা হুইচেল আহি গ'ল। এতিয়া মই গেছটো অফ কৰি দিলোঁ। আৰু এয়া চাওক, ঠাণ্ডা হোৱাৰ পিছতে আপোনালোকক মই খুলি পেলাই দেখুৱাই দিছোঁ। প্লামখিনি ধুনীয়াকৈ ফাটি ফাটি গৈছে, দেখা পাইছে আপোনালোকে নিশ্চয়। এয়া চাওকচোন, প্লামখিনি ধুনীয়াকৈ সিজি গ'ল আৰু ইয়াৰ কালাৰটো চাওকচোন কিমান ধুনীয়া হৈছে। এতিয়া মই এটা বাচন লৈছোঁ আৰু ইয়াতে এখন ডাঙৰ চেকনি দি লৈছোঁ। আপোনালোকে সৰু চাকনি বা বেলেগ কিবা চালনীৰেও চালি ল'ব পাৰিব। এনেকুৱা চেকনি নাথাকিলে, মোৰ যিহেতু অকণমান হয়, গতিকে মই এতিয়া চেকনিখনতে দি লৈছোঁ। আৰু এতিয়া এইখিনি ধুনীয়াকৈ গুটিটো বেলেগ কৰি পেলাব লাগিব। গুটিটো আমাক যিহেতু দৰকাৰ নাই, গতিকে এনেদৰে অকণমান এডালেৰে হেঁচি হেঁচি দিছোঁ যাতে ৰসখিনি ধুনীয়াকৈ তললৈ পৰি যায় আৰু গুটিখিনি বেলেগ হৈ যাওক। এয়া চাওক, এইটো প্ৰচেছতে মই কৰি লৈছোঁ। আপোনালোকৰ যেনেদৰে সুবিধা হয় তেনেদৰে গুটিটো উলিয়াই পেলাই খালি ৰসখিনি উলিয়াই ল'ব লাগে, উলিয়াই ল'ব তেনেকৈ। এয়া চাওক, এয়া দেখিছেনে, ধুনীয়াকৈ মই গুটিখিনি উলিয়াই ল'লোঁ আৰু ইয়াৰ ৰসখিনি ধুনীয়াকৈ ওলাই গ'ল। এয়া চাওক, দেখুৱাই দিছোঁ আপোনালোকক ধুনীয়াকৈ, কিমান ধুনীয়া ৰঙা হৈছে চাওক, কালাৰটো কিমান ধুনীয়া হৈছে। এয়া এতিয়া এইখিনি মই এইফালে থৈ ল'লোঁ আৰু এটা কেৰাহী মই গেছতে পাতি লৈছোঁ। আৰু কেৰাহীটো মন কৰিব আপোনালোকে যাতে ইয়াত পানী লাগি নাথাকে, ভালকৈ শুকুৱাই ল'ব কেৰাহীটো। আৰু ইয়াতে মই এতিয়া প্লামৰ ৰসখিনি দি দিব লাগিব। ইয়াৰ কাৰণে মই বাতিটোতে আপোনালোকক দেখুৱাবৰ কাৰণেহে এয়া জোখ এটা দি দিছোঁ, যাতে আপোনালোকে চেনিটো দিবলৈ সুবিধা হয়। গতিকে এনেকৈ মই বাতিৰে জোখটো কৰি দিছোঁ। এয়া চাওকচোন, এবাতি হৈছে দেখিছেনে। এবাতি মই প্ৰথমতে কেৰাহীটোত দি লৈছোঁ। তাৰপিছত যিখিনি বাকী আছে সেইখিনি আপোনালোকক মই ইয়াত দেখুৱাই দিছোঁ। এইখিনি মানে সেই বাতিটোৰে আধা বাতিতকৈ অকণমান কম হ'ব, সেইটো জোখতে এইখিনি এতিয়া কেৰাহীতে দি দিলোঁ। আৰু এয়া চাওক, ধুনীয়াকৈ এইখিনি লাগি থকাখিনিও দি দিলোঁ। আৰু বাতিটোত যে লাগি আছিলে সেইখিনিও মই ধুনীয়াকৈ ভালকৈ মানে চুচি পেলাই গোটেইখিনি কেৰাহীটোত দি ল'লোঁ। দিয়াৰ পিছত এতিয়া এইখিনি হেতাখনেৰে লৰাই পগাব লাগিব। আৰু এতিয়া ইয়াতে দিব লাগিব চেনি। আৰু চেনি জোখটো মই প্ৰথমতে যে দিছিলোঁ বাতিটোৰে প্লামখিনি, সেই প্লামৰ জুচখিনি সিমানখিনি প্ৰথমতে এবাতি মই চেনি দি লৈছোঁ। এনেকৈ জোখ কৰি দিব আপোনালোকে। যদি এবাতি প্লাম হয় তেনেহ'লে এবাতি, যদি ৰস হয় তেনেহ'লে এবাতি চেনি দিব, দুবাতি হ'লে দুবাতি চেনি দিব। মই সেইটো জোখতে ইয়াত দি দিছোঁ। এয়া চাওক, অলপ সময় লৰাই থকাৰ পিছতে চেনিখিনি গলিবলৈ আৰম্ভ কৰিছে আৰু প্লামৰ জোলখিনি প্ৰথমতে পনীয়া হৈ যাব, অকণমান পানী পানী হৈ যাব। এয়া চাওক, আপোনালোকক দেখুৱাই দিছোঁ দেখিছেনে, ৰসখিনি অকণমান জুলীয়া হৈ গৈছে। তাৰপিছত আকৌ মই যিখিনি যে আৰু বাঢ়িছিলে ৰস, সেইখিনি বাতিটোৰে আধা বাতিতকৈ অলপমান কম, সেইখিনি জোখতে মই এয়া আধা বাতিতকৈ কম আকৌ চেনি দি দিছোঁ। দি পেলাই এইখিনি মই ধুনীয়াকৈ লৰাই আছোঁ। এতিয়া প্ৰথমতে অকণমান পনীয়া হৈ যায়, তাৰপিছত আকৌ ডাঠ হৈ যাব। আপোনালোকে চিন্তা নকৰিব প্ৰথমতে পনীয়া হৈ গ'লে। এয়া চাওক, এনেকৈ লৰাই থাকিব
আৰু এইখিনি উতলি থাকোঁতে ইয়াতে মই দি দিছোঁ এটুকুৰা ডাঙৰ চাই দালচেনি। এইটো অপশ্যনেল হয়, যদি আপোনালোকে ঘৰত থাকে তেনেহ'লে দিব, যদি দিব নিবিচাৰে তেনেহ'লে নিদিলেও নাই। মই দি দিছোঁ যাতে ইয়াৰ গোন্ধটো ভাল ওলাওক আৰু ফ্লেভাৰৰ কাৰণে দিছোঁ। এয়া চাওক, দালচেনি পিচ দিয়াৰ পিছত এইখিনি লৰাই আছোঁ আৰু দালচেনি পিচ যেতিয়া প্লামখিনি জামটো সময় হ'ব তেতিয়া আমি দালচেনি পিচ উলিয়াই পেলাই দিম। আৰু এয়া চাওক লৰাই আছোঁ, এয়া হৈছেহি আৰু 5 মিনিটমান সময় এনেদৰে মই পগাই আছোঁ আৰু এইখিনি। এয়া চাওক ফুটটো উঠি আহিছে, দেখিছেনে? আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এয়া ফুট উঠি আহিছে। যেনেকৈ মিঠৈ পগালে ফুট এটা উঠি আহে তেনেকৈ এয়া চেনিৰো এনেকৈ ফুট এটা উঠি আহে, দেখিছেনে? ধৰিব পাৰিছে আপোনালোকে নিশ্চয়। আৰু এইখিনি প্ৰায় হৈছেহি, আপোনালোকক মই দেখুৱাই দিম বাৰু জোখটো কিমান সময়ত ৰাখিব লাগে সেইখিনি মই দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। এয়া চাওক লাহে লাহে ডাঠ হৈ আহিছে। এতিয়া মই আপোনালোকক জোখটো দেখুৱাই দিছোঁ। চাওক এনেকৈ অকণমান লৈ পেলাই এনেকৈ পেলাই দিব, তেতিয়া দেখিব তললৈ দীঘল দীঘলকৈ টোপকেইটা লাষ্টত বৈ যাব। সেইটো জোখতো ৰাখি দিব পাৰে আপোনালোকে, নহ'লে আপোনালোকক আৰু এটা প্ৰচেছ মই দেখুৱাই দিছোঁ। চাওক বাতি এটাতে এনেদৰে পানী অকণমান লৈ ল'ব। তাৰপিছত ইয়াৰ পৰা প্লামৰ ৰস অকণমান ইয়াতে দি পেলাই এনেকৈ চাব, যেনেকৈ মিঠৈ লাড়ু বনালে যে পাকটো আমি চাওঁ সেই তেনেকৈও চাব পাৰিব। এয়া চাওক দি দিলোঁ। এতিয়া মই হাতেৰে এইখিনি এনেকৈ গোটা হৈছেনে নাই চাম। এয়া চাওক, দেখিছেনে? এইখিনি এনেকৈ তুলি আনোতে প্ৰথমতে চাওক এয়া অকণমান ভাঙি যোৱা নিচিনা হৈছে, তাৰমানে এইখিনি হোৱা নাই। আৰু অকণমান সময় এইখিনি পাকটো লগাব লাগিব। এইখিনি আকৌ অকণমান সময় মানে এয়া উতলাব লাগিব। এয়া উতলাই লৈছোঁ, আকৌ অলপ সময় পগাই আছোঁ, 2 মিনিটমান সময় পগাই আছোঁ আৰু এইখিনি। এয়া চাওক ডাঠ হৈ আহিছে, ধৰিব পাৰিছে আপোনালোকে নিশ্চয়। এতিয়া মই আকৌ তেনেদৰে এটা বাতিতে, সেই একেটা বাতিতে মই আকৌ অকণমান পানী লৈ লৈছোঁ। এয়া চাওক, আকৌ এবাৰ এনেকৈ টেষ্ট কৰি চাম। ইয়াৰ পৰা দুটোপালমান এনেকৈ ৰস আকৌ ইয়াতে দি দিম। এয়া চাওক দি দিছোঁ। তাৰপিছত এইখিনি আকৌ হাতেৰে এনেকৈ গোটা হৈছেনে নাই চাম। এয়া চাওক, আপোনালোকক দেখুৱাই দিছোঁ এনেদৰে, দেখিছেনে? এয়া গোট বান্ধি গৈছে এইখিনি, তাৰমানে আমাৰ প্লামৰ জামখিনি ৰেডি হৈ গৈছে। এনেকুৱা হ'লেই জানিব যে প্লামৰ জামখিনি ৰেডি হৈ গৈছে। আপোনালোকে এনেকৈ চেক কৰি চাব পাৰে। এয়া দেখিছেনে? ধুনীয়াকৈ জামখিনি হৈ গৈছে। এয়া আৰু অলপ সময় পিছতে এয়া আমাৰ জাম ৰেডি হৈ গ'লেই যেতিয়া, এইখিনি গেছটো অফ কৰি দিছোঁ আৰু দুবাৰ এবাৰমান লৰাই দিব। এইখিনি কাষত থকাখিনিও এৰুৱাই দিব। আৰু এইখিনি একেবাৰে ঠাণ্ডা নহওঁতেই কেৰাহীৰ পৰা এটা বাচনলৈ আপোনালোকে জামখিনি নমাই ল'ব, যিহেতু কেৰাহীটো গৰম হৈ থাকে, বেছি টাইট হৈ যাব পাৰে। এয়া চাওক, মই এটা বাচনলৈ জামখিনি নমাই ল'লোঁ আৰু এটা বটল লৈছোঁ। ধুনীয়াকৈ ধুই পেলাই বটলটো একদম চাফা কৰি ল'ব, যাতে বটলটোত পানী অকণো লাগি নাথাকে। এয়া চাওক, এতিয়া বটলটোতে মই জামখিনি ভৰাই দিছোঁ। একেবাৰে ঠাণ্ডা হ'বলৈ দিবও নালাগে, একেবাৰে ঠাণ্ডা হৈ গ'লেতো জামখিনি অকণ ডাঠ হৈ যাবগৈ নহয় জানো, গতিকে অকণমান এটা থাকোঁতেই মই বটলটোত ভৰাই দিছোঁ। একেবাৰে বেছি গৰমেও নভৰাব, অলপমান এটা আছে আৰু তেনেকুৱাতে জামখিনি বটললৈ ভৰাই দিব। এয়া চাওক, মই ধুনীয়াকৈ বটলটোলৈ ভৰাই ল'লোঁ। এয়া আৰু অলপমান আছে, সেইখিনি মই আপোনালোকক এখন ব্ৰেডৰটো এনেকৈ লগাই পেলাই দেখুৱাই দিছোঁ। চাওকচোন কিমান ধুনীয়াকৈ লাগি গৈছে, দেখিছেনে? এয়া তাৰমানে জামখিনি পাৰফেক্ট হৈছে, একদম বৰ ধুনীয়া হয়। এনেকৈ জাম আপোনালোকেও বনাবচোন ঘৰত, বহুত ভাল লাগে খাবলৈ আৰু বহুত কম খৰচতে হয়। প্লাম আৰু চেনিহে লাগে, অইনটো বাকী একো ইনগ্ৰিডিয়েণ্টছ নালাগে। এই দুটা বস্তুৰে আপোনালোকে বনাব পাৰিব ঘৰতে। ধুনীয়া ধুনীয়া প্লামৰ জাম, আমৰ জাম এনেকৈয়ে বনাব পাৰে। এতিয়া এয়া চাওক, দেখিছেনে কিমান ধুনীয়াকৈ ব্ৰেডখনত লাগি গৈছে। এয়া চাওক, ওচৰৰ পৰা দেখুৱাই দিছোঁ, দেখিছে কিমান ধুনীয়া হৈছে প্লামৰ জামখিনি। এনেকৈ আপোনালোকেও বনাব, বহুতেই ভাল হয় খাবলৈ আৰু একেবাৰে সহজতে বনাব পাৰে। আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় গম পাইছে, গতিকে আপোনালোকেও ঘৰতে এনেদৰে বনাব আৰু পৰিয়ালৰ সদস্যক এনেকৈ খাবলৈ দিব বনাই পেলাই, সিহঁতে বহুত ভাল পাব।
এয়া চাওক চামুচখনেৰে দেখুৱাই দিছোঁ, দেখিছেনে? ইয়াৰ কনচিষ্টেঞ্চিটো চাওক, দেখুৱাই দিছোঁ কিমান ধুনীয়া হৈছে। আৰু এয়া চাওক বটলত যে ভৰাই ৰাখিছিলোঁ সেইখিনিও আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। চাওকচোন কিনি অনা জামৰ নিচিনা লাগিছে নহয়নে বাৰু? এয়া এনেদৰে আপোনালোকেও বনাবচোন। আপোনালোকৰ ঘৰৰ ল'ৰা ছোৱালীয়ে বহুত ভাল পাব। যদি ল'ৰা ছোৱালীয়ে হওক ডাঙৰেই হওক খাই বহুতেই ভাল পাব। এইখিনি আপোনালোকে ৰুটিৰ লগত, পুৰিৰ লগত, ব্ৰেডৰ লগত, যিহৰ লগতে খাওঁ বুলি ভাবে তাৰ লগতেই খাব পাৰিব। বহুত ভাল হয়। এয়া এনেদৰে আপোনালোকেও বনাব বুলি আশা কৰিলোঁ। আপোনালোকে বনাই পেলাই মোক কমেণ্ট এটা কৰি জনাব কেনেকুৱা লাগিলে খাবলৈ। প্লামৰ জেলিৰ ৰেচিপিটো চাই পেলাই আপোনালোকে কেনেকুৱা পালে? আশা কৰোঁ আপোনালোকে প্লামৰ জেলিৰ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু ৰেচিপিটো আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেলটো নতুনকৈ চাই আছে নহয় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া মই যিবোৰ নতুনকৈ ভিডিঅ' দিওঁ ইয়াৰ নটিফিকেশ্যন আপোনালোকে সোনকালে পাব আৰু সোনকালে চাব পাৰিব ভিডিঅ'বোৰ। সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো অন কৰি দিব। তেনেহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।